নাহৰকটি আৰক্ষীৰ অভিযানত জব্দ হ'ল প্ৰায় 6 লাখ টকাৰ নিষিদ্ধ হিৰইন। শনিবাৰে AS19C7381 নম্বৰৰ চিলিণ্ডাৰ ভৰ্তি গাড়ীখন ডিমাপুৰৰ পৰা তিনিচুকীয়া অভিমুখে গৈ থকা অৱস্থাত নাহৰকটি আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি চিলিণ্ডাৰ ভৰ্তি ট্ৰাকখনৰ পৰা 33 গ্ৰাম হিৰইনসহ আপত্তিজনক সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হয়। জব্দ কৰা হিৰইনখিনিৰ মূল্য প্ৰায় 6 লাখ টকা। ইফালে নাহৰকটি আৰক্ষীয়ে আটক কৰা দুই ধৃত যুৱককেইজন হৈছে তিনিচুকীয়াৰ ফিলবাৰী বোকাপথাৰৰ সত্যজিৎ মৰাণ আৰু মাকুমৰ প্ৰহ্লাদ বৰা। শেহতীয়াকৈ নাহৰকটি আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰি মাৰাথান জেৰা অব্যাহত ৰাখিছে। এইটো আচলতে আমাৰ নাহৰকটীয়া বুলিয়ে নহয়, আমাৰ ডিব্ৰুগড় SP ছাৰৰ নেতৃত্বত এটা ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলিয়ে আছে কেইবাদিনৰ পৰা, আৰু বহু কিছুমান জেগাত আমাৰ ড্ৰাগছ উদ্ধাৰ হৈ আছে। যোৱাকালি ৰাতিও আমি টিংখঙত অকণমান ড্ৰাগছ ৰিকভাৰ কৰিছিলোঁ। তাৰপিছত আজি ৰাতি পুৱতি নিশাৰ পৰাই আচলতে ডিব্ৰুগড় SP ছাৰৰ ইনফৰ্মেশ্যনৰ ভিত্তিত আমাৰ এটা ডিব্ৰুগড়ৰ পৰা টীম এটা ইয়ালৈ আহি পেলাই ৰখি পেলাই আমি এখন একচুৱেলি ইনফৰ্মেশ্যন এটা আছিলে যে গাড়ী চিলিণ্ডাৰ ভৰ্তি গাড়ী এখনত AS19C7381 নম্বৰৰ গাড়ীখনত ড্ৰাগছ আহি আছে ডিমাপুৰৰ পৰা তিনিচুকীয়া অভিমুখে আহি আছিলে, আৰু সেইমতে আমাৰ গাড়ীখন তাৰপিছত আমি ইণ্টাৰচেপ্ট কৰিবলৈ সক্ষম হৈছোঁ। নাহৰকটীয়া আৰু ডিব্ৰুগড় পুলিচৰ যৌথ অভিযানত আমাৰ এইটো নাহৰকটীয়াত ইণ্টাৰচেপ্ট কৰা হ'ল, আৰু সেইমতে দুজন মানুহক আটক কৰা হৈছে, সত্যজিৎ মৰাণ আৰু প্ৰহ্লাদ বৰা, দুইজন ফিলবাৰী আৰু মাকুমৰ। তেওঁলোকৰ পৰা আমি এৰাউণ্ড 33 গ্ৰামছ হিৰইন ৰিকভাৰ কৰা হৈছে। সেইটোৰ মানে মূল্য মোটামুটি 5-6 লাখমান টকা হ'ব। আগতেও এনেকৈ হৈছে, এই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব? আমাৰ সেইমতে সেইকাৰণে আচলতে আমি যিমান পাৰোঁ চ'ৰ্চেছ বহুত জেগাত লগোৱা হৈছে, সেইমতে আচলতে এইটো ইনফৰ্মেশ্যন তেনেকেই পোৱা হৈছে। সেইবিলাক কৰি থকাৰ কাৰণেই আচলতে আমি এইবোৰ ৰিজাল্ট পাইছোঁ। আমি আৰু আচলতে জড়িত থাকিব পাৰে, আমি ইনভেষ্টিগেশ্যন কণ্টিনিউ কৰিম, আৰু কোনোবা পালে আমি আকৌ তেওঁলোকক জনাম। ড্ৰাগছৰ কবলত পৰি যুৱবন যুৱ ধ্বংস হৈ গৈছে, এই ক্ষেত্ৰত নাহকতে আৰু কি কেনেকুৱা ভূমিকা হ'ব? আমি আচলতে বিভিন্ন জেগাত কেতিয়াবা কিছুমান এৱেৰনেছ কেম্পো অৰ্গেনাইজ কৰা যায়, বা বহুত মানুহক বহুতখিনি বস্তু বুজোৱাও যায় এইটো কৰিব নালাগে, আৰু যেতিয়াই এনেকুৱা ধৰণৰ কিবা ইনফৰ্মেশ্যন পোৱা যায় আমাৰ নাহৰকটীয়াই হওক ডিব্ৰুগড়ে হওক সকলোৱে আমি প্ৰম্পট একশ্যন ইউজ লৈ পেলাই আমি তেওঁলোকক কৰেক্ট কৰিবলৈ আমি আচলতে আজিলৈকে সক্ষম হৈছোঁ। নাহৰকটীয়াৰ পৰা আসিফ ইকবালৰ ৰিপৰ্ট, অসম টুডে'।